নমস্কাৰ, মই জুলি আপোনালোক সকলোকে মোৰ চেনেল মাই লাইফ ডাবললৈ বহুত বহুত বেছি স্বাগতম জনাইছোঁ। আজি মোৰ কাৰণে বহুত বেছি স্পেচিয়েল হয় আজিৰ দিনটো, কাৰণ আজি মোৰ ল'ৰাৰ জন্মদিন। ল'ৰা আজি দুবছৰ হ'ল, আজি হৈছে 27 আগষ্ট। মই মোৰ মাৰ ঘৰতে আজি মই বাৰ্থডে'টো সৰুকৈ চেলিব্ৰেট কৰিছোঁ, গতিকে চাবচোন শেষলৈকে কেনেকুৱা লাগিছে জনাব, আৰু মোৰ ল'ৰাৰ বাৰ্থডে কেকটো কেনেকুৱা লাগিছে জনাব। Thank you.